picnicৰ বতৰত হোৱা খুৰা আৰু প্ৰাকৃতিক সম্পদৰ ধ্বংস ৰোধ কৰিবৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বিশেষ নিৰ্দেশনা জাৰি। এই নিৰ্দেশনা অনুসৰি এতিয়াৰে পৰা পিকনিক খাবলৈ যোৱাৰ পূৰ্বে ল'ব লাগিব প্ৰশাসনৰ অনুমতি। প্ৰশাসনে গুৱাহাটীৰ পৰা উলুৱা সোমোৱা পথত আৰু বনভোজস্থলীৰ উলুৱা সোমোৱা পথত তালাচী চলাই পৰীক্ষা কৰিব অনুমতি পত্ৰৰ। প্লাষ্টিক আৰু অন্যান্য পেলনীয়া সামগ্ৰীয়ে পিকনিকৰ স্থানসমূহ লেতেৰা কৰিব নোৱাৰিব। বনভোজকাৰীয়ে বনভোজৰ পিছত সকলোবিলাক পৰিষ্কাৰ কৰি উভতি আহিব লাগিব, অন্যথা জৰিমনাৰ সন্মুখীন হ'ব। নদী পুখুৰী বা অন্যান্য স্থানত বাচন বৰ্তন অথবা কাপোৰ ধুই জলসম্পদ প্ৰদূষিত কৰিব নোৱাৰিব। বনভোজস্থলীৰ নিৰ্দিষ্ট স্থানতহে ধোৱা পখলা কৰিব লাগিব। বনভোজস্থলীত জুৱা অথবা আন অনৈতিক খেলা ধূলাও নিষিদ্ধ হ'ব। বনভোজস্থলীত অনুমতি নোহোৱাকৈ মাছ মৰা, নাৱত ভ্ৰমণ, সাঁতোৰা বা আন জলকেলি কৰিব নোৱাৰিব আৰু বিশেষভাৱে অনুমতি লৈহে এনে কাম কৰিব পাৰিব। প্ৰকৃতিৰ সুৰক্ষা তথা চৰাই চিৰিকটিৰ যাতে অসুবিধা নহয় তাৰ বাবে উচ্চাংগ সংগীত আৰু অযথা চিঞৰ বাখৰত নিষেধাজ্ঞা। আৰু এই নিৰ্দেশ অমান্য কৰিলে পিকনিক থলীৰ পৰা উলিয়াই দিয়া হ'ব বনভোজকাৰীক। দীপৰ বিলৰ নান্দনিকতা নষ্ট হ'ব পৰা কোনো কাম বনভোজকাৰীয়ে কৰিব নোৱাৰিব। গাঁত খন্দা, গছ কটা, ঘাঁহনি ধ্বংস কৰা আদি কাম নকৰিবলৈ নিৰ্দেশ দিয়া হৈছে। খাদ্য ব্যৱসায়ী অথবা খাদ্য যোগানকাৰীয়ে নিৰ্দিষ্ট অনুমতি নহ'লে বনভোজস্থলীত প্ৰৱেশ কৰিব নোৱাৰিব। আতচবাজী অথবা যিকোনো মাৰণাস্ত্ৰ লৈ গুলি ফুটোৱা নিষেধ। টেণ্ট অথবা প্লাষ্টিকৰ চামিয়া নাতৰিব নোৱাৰিব। বনভোজস্থলীত খুৰা কঠোৰভাৱে নিষিদ্ধ। বনভোজস্থলীলৈ কোনো ধৰণৰ বিদ্যুৎ যোগান দিয়া নহ'ব। চাইকেল অথবা আন বাহন বনভোজস্থলীত চলাই আনক অসুবিধা দিব নোৱাৰিব। বনভোজস্থলীত কোনো ধৰ্মীয় অথবা ৰাজনৈতিক কাৰ্য চলাব নোৱাৰিব। বনভোজ সম্পৰ্কীয় যিকোনো অনুমতি অনুমোদনৰ কৰ্তৃত্ব গুৱাহাটী আৰক্ষী আয়ুক্তৰ। বনভোজ সম্পৰ্কীয় নিৰ্দেশনা মহানগৰ আমি আৰু আপোনালোকক জনাইছোঁ। মহানগৰ প্ৰশাসনৰ পৰা এই নিৰ্দেশনা, গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰা হৈছে। পিকনিকৰ বতৰত হোৱা সুৰা আৰু প্ৰাকৃতিক সম্পদৰ ধ্বংস ৰোধ কৰিবৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বিশেষ নিৰ্দেশনা জাৰি। আৰু এই নিৰ্দেশনা অনুসৰি এতিয়াৰে পৰা পিকনিক খাবলৈ যোৱাৰ পূৰ্বে ল'ব লাগিব প্ৰশাসনৰ অনুমতি। আৰু প্ৰশাসনে গুৱাহাটীৰ পৰা ওলোৱা সোমোৱা পথত আৰু বনভোজস্থলীৰ ওলোৱা সোমোৱা পথত তালাচী চলাই পৰীক্ষা কৰিব অনুমতি পত্ৰৰ। প্লাষ্টিক আৰু অন্যান্য পেলনীয়া সামগ্ৰীৰে পিকনিকৰ স্থানসমূহ লেতেৰা কৰিব নোৱাৰিব। বনভোজকাৰীয়ে বনভোজৰ পিছত সকলোবিলাক পৰিষ্কাৰ কৰি উভতি আহিব লাগিব, অন্যথা জৰিমনাৰ সন্মুখীন হ'ব। নদী পুখুৰী বা অন্যান্য স্থানত বাচন বৰ্তন অথবা কাপোৰ ধুই জলসম্পদ প্ৰদূষিত কৰিব নোৱাৰিব। বনভোজস্থলীৰ নিৰ্দিষ্ট স্থানতহে ধোৱা পখলা কৰিব লাগিব। বনভোজস্থলীত জুৱা অথবা আন অনৈতিক খেলা ধূলাও নিষিদ্ধ হ'ব। বনভোজস্থলীত অনুমতি নোহোৱাকৈ মাছ মৰা, নাৱত ভ্ৰমণ, সাঁতোৰা বা আন জলকেলি কৰিব নোৱাৰিব। বিশেষভাৱে অনুমতি লৈহে এনে কাম কৰিব পাৰিব। প্ৰকৃতিৰ সুৰক্ষা তথা চৰাই চিৰিকটিৰ যাতে অসুবিধা নহয় তাৰ বাবে উচ্চাংগ সংগীত আৰু অযথা চিঞৰ বাখৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। আৰু এই নিৰ্দেশ অমান্য কৰিলে পিকনিক থলীৰ পৰা উলিয়াই দিয়া হ'ব বনভোজকাৰীক। দীপৰ বিলৰ নান্দনিকতা নষ্ট হ'ব পৰা কোনো কাম বনভোজকাৰীয়ে কৰিব নোৱাৰিব। গাঁত খন্দা, গছ কটা, ঘাঁহনি ধ্বংস কৰা আদি কাম নকৰিবলৈ নিৰ্দেশ দিয়া হৈছে। খাদ্য ব্যৱসায়ী অথবা খাদ্য যোগানকাৰীয়ে নিৰ্দিষ্ট অনুমতি নহ'লে বনভোজস্থলীত প্ৰৱেশ কৰিব নোৱাৰিব। আতচবাজী অথবা যিকোনো মাৰণাস্ত্ৰ লৈ গুলি ফুটোৱা নিষেধ। টেণ্ট অথবা প্লাষ্টিকৰ চামিয়া নাতৰিব নোৱাৰিব। বনভোজস্থলীত সুৰা কঠোৰভাৱে নিষিদ্ধ কৰা হৈছে। বনভোজস্থলীলৈ কোনো ধৰণৰ বিদ্যুৎ যোগান দিয়া নহ'ব। চাইকেল অথবা আন বাহন বনভোজস্থলীত চলাই আনক অসুবিধা দিব নোৱাৰিব। বনভোজস্থলীত কোনো ধৰ্মীয় অথবা ৰাজনৈতিক কাৰ্য চলাব নোৱাৰিব। বনভোজ সম্পৰ্কীয় যিকোনো অনুমতি অনুমোদনৰ কৰ্তৃত্ব গুৱাহাটী আৰক্ষী আয়ুক্তৰ।